हेलो बंधुओं, वेलकम टू माय यूट्यूब चैनल नील बगान राजा भाई। तो बंधुओं, आज बाइक पर इंट्रोड्यूस दिया आसो। तो बंधुओं, आज आप लोग बेलेग एन ठाई देखा गई आसो। तो बोलक मोर कहते प्रथम जाम कलेज, मैं जो कलेज पढ़ी जाम बर्तमान कलेज गई कलेज काम खि शेष कर देखा लाम। इतना बोलक प्रथम कलेज देखा पीछे গলো ডবকা সম্মুখত আছে আমাৰ আপোনালোকৰ ডবকা। এয়া এইফালে দি সোমাব লাগে অলপ আগত ডবকা মোৰ কলেজখন হয়। কলেজখন আপোনালোকক দেখুৱাম বলক। पर बिलो थे झाकई मारू थे हाइट नहीं दिए सुन। অসম আমার রূপহী গুণৰ নাই কে। তো বন্ধু অকল কলেজৰ কাম জাস্ট সমাপ্ত করিলো, এতিয়া একেবাৰে এটা খাই লওক। খাই পিছত আকৌ গৈ আছোঁ আপোনালোকক খাই যাব দেখুৱাবলৈ আই ৰূপহী গুণৰো নাই কে। ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দে। गोटे जीवन विचारे अनेक दिवस राति, गोटे जीवन विचारे अनेक दिवस राति। अहम देशर दरे नेपाऊ इमान रखाल माति। ओ चिर विनंदिया तोमार सेउज परिवेश, ভারতরে পূর্ব দিকর সূর্য উঠা দে। অসম আমার রূপহী গুণর নাই কে। ভারতরে পূর্ব দিকর সূর্য উঠা দে। অসম বন্ধু সকল, এইবিলাক বেস্ট ফটোশ্যুট প্লেস। ইয়াত যদি আপোনালোকে এই ফটো মানে যদি বিচাৰে ইয়াত ফটোশ্যুট কৰিব পাৰে, বৰ ধুনীয়া ফটো আহে। কাৰণ চাৰিওফালে সেউজীয়া সেউজীয়া পুৰা সেউজীয়া। আমি আই রূপহী গুণরো নাই কে। ভারতরে পুরী তো বন্ধু সকল, এইখন ঠাই দেখাবলৈ আপোনালোক লৈ আহিছো মই। এখন এখন সুইস গেট হয় আমাৰ ডবকাত অবস্থিত। চা চা দুই যায় এইটো এই চব এই প্লেচটো চব কিমান ধুনীয়া আচল ভিউটো এইটো। আৰু এইটো চাবলৈ মানুহ আহে। আৰু এইফালে বহাগতে আমাৰে আই এতে আহি পালো ইয়া বুড়িগঙ্গা। আপোনালোকে চাব পাৰে এইখনক আমাৰ মানে সুইস গেট কয়। আৰু ইয়াত আহি ডবকা সুইস গেট এইখন হয়। আৰু ইয়াত আহি লগ পালো মানে তেখেতক লগ পালো। তেওঁৰ নাম বুৰহান হয়, ইয়াৰে হয়, ইয়াৰে বাসিন্দা হয়। ইয়াত আগফালে বোলে তিনি চাৰিখন বেষ্ট প্লেচ আছে, পিকনিক প্লেচ বা পিকনিক পোষ্ট ধুনীয়া প্লেচ আছে। তো কিমান আগত ভাই অলপ আগত পিকনিক পোষ্ট আছে, পিকনিক প্লেচ আছে, তাত যাম আৰু আপোনালোকক দেখুৱাম। আমাৰে আই মহুৰা হৈ ঘূৰে বহাগতে, আমাৰে আই মহুৰা হৈ ঘূৰে মাঘত সোণৰ হাতেৰে লক্ষ্মী আদৰে। বুৰহান নাম ধৰি মাতিছো, নিজৰ একে বয়সৰ হবা মানে। ইয়াতে হাতী চাতি ওলাই নেকি? ৰাতি হাতী ওলায় মানে মানুহৰ কিবা ক্ষতি সাধন কৰে নেকি ইয়াতে? মাজতে একবাৰ কৰিছে, এতিয়া নকৰে। নকৰে ন? কি কৰিছিলে? এতিয়া ঘৰ এটা ভাঙিছে এইফালে ন। হাতী ক'ৰ পৰা ওলাই আহে? পাহাৰ পাহাৰৰ পৰা ওলাই আহে নেকি? হাঁ, পাহাৰৰ পৰা ওলাই আহে হাতী। আৰু ৰাতি আঠটা বজাত নটা বজাত আহি যায়। আহি যায় ন? আহি যায়। বন্ধুসকল, ইয়াত বহুত ৰিস্কি প্লেচ হয় এখন। হাতী চাতি ওলাই ওলাই যায় মাজে সময়ে, সেইকাৰণে বহুত মানে ভয় লাগে। তো বন্ধুসকল, এতিয়া আগফালে দি গৈ আছোঁ, এইফালে দি গৈ আছোঁ পুৰা। ইয়াত মানে ফটোশ্বুট কৰা চিনাৰী হয়, ফটোশ্বুট কৰা মানে ভাল ধুনীয়া জেগা আছে।
এফালে যে যাও বহুত দূর হয় ইয়ারপরা আপনার বুড়িগঙ্গা অহার পিছত এই সব এবিলা কেন কল বলে পুরা আগত পানি আইছে ও পানি আহি পুরা ভাঙি লৈ গল ন হ্যাঁ ভাঙি গল সব পানি আহি কি অবস্থা করিছে পাহাড় ভাঙি লৈ গল বহুত বন্ধুসকল ইয়াত মই আগে পিছে এইফালে দি কেতিয়াও অহা নাই জীৱনৰ প্ৰথমবাৰ আহিছোঁ বহুত ভয় লগা ঠাই বহুত ভয় লগা ঠাই বুঢ়া নহয় সি আমাক লৈ গৈ আছে তোমালোকতো ইয়াত থাকা কিবা বয়সো নালাগে নেকি বয়সো নালাগে আগৰ পৰা থাকি আছোঁ মানে কিমান বছৰৰ পৰা ইয়াতে তোমালোক থাকি আছা ইয়াত 75 বছৰৰ পৰা ইহঁত মানে ইয়াতে থাকি আছে এই মোৰ লগত যি আছে বন্ধুসকল যিটো ঠাই চাবলৈ কমচে কম 5 কিলোমিটাৰ খোজকাঢ়ি আহিছোঁ এই ঠাইটো হ'ল এইটো ইয়াৰ পৰা মই ভিউলৈ আপোনালোকক দেখুৱাই দি আছোঁ বন্ধুসকল আপুনি আপোনালোকৰ ঠাইডোখৰ চাওক ভিউটো চাওক কিমান ধুনীয়া ভিউ এইফালে যে পাহাৰৰ পৰা পানী পৰি আছে মানে বহুত ধুনীয়া ভিউ আপোনালোকে ভিউটো চাওক এই চাওক আপোনালোকে বহুত ডাঙৰ ডাঙৰ পাথৰ আছে ইয়াতে আৰু এইফালে যে পানী আহি পৰে এই ভিউটো মই দেখুৱাবলৈ আপোনালোকক মানে আহিছোঁ এই চাওক এই ভিউটো ভিউটো চাওক এইফালে যে ডেঞ্জাৰ হয় মই আগফালে বেছি নাযাওঁ বহুত ডেঞ্জাৰ হয় ইয়াতে মানুহ আহে আহি ফটো চটো ক্লিক কৰি যায় পৰা আহিছে এই চাওক আৰু এইফালেদি পানী আহে এইফালে যে পাহাৰ হয় ইয়াতে পাহাৰত যোৱা ৰাস্তাই চাওক আপোনালোকে পুৰা পাহাৰ হয় এইবিলাক এইবিলাক পুৰা পাহাৰ হয় আপোনালোকে চাওক পুৰা সম্পূৰ্ণ পাহাৰ হয় তাত পানী পৰি আছে কেনেকৈ ধুনীয়াকৈ পানী পৰি আছে ঘৰত নিশাই তৰাৰে সজাই আইৰে কি অ ভাৰতৰে পূৰ্ব দিশৰ তো বন্ধুসকল আপোনালোকক যিটো ঠাই দেখুৱাবলৈ মই আনিছোঁ আচল ঠাইটো হ'ল এই ঠাইডোখৰ দেখুৱাবলৈ মই আপোনালোকক ইয়াতে মানে ইয়াতে আহিছোঁ আৰু এই ঠাইডোখৰ দেখুৱাবলৈ আপোনালোকে আহিছোঁ চাওক আপোনালোকে কেনেকুৱা পানী পৰি আছে কিমান ধুনীয়া ভিউটো আৰু এনেকুৱা লাগি আছে যে মই সাগৰত আছোঁ সাগৰৰ ওপৰত আছোঁ এনেকুৱা ফিল আহি আছে পুৰা সম্পূৰ্ণ মানে হাৱা মাৰি আছে এইফালে দি পুৰা বতাহ আহি আছে বন্ধুসকল আপোনালোকে যদি পূজাৰ কোনোবা হয় এই ঠাইডোখৰত মানে মই চাজেষ্ট কৰিম আপোনালোকে এবাৰ নহয় এবাৰ আহিব বেষ্ট প্লেচ হয় বেষ্ট পিকনিক প্লেচ হয় চাওক আপোনালোকে এই চাওক ইয়াতে বহি এনেকুৱা ফিল হৈ আছে যে মই সাগৰৰ ওপৰত আছোঁ ইয়াতে মই পুৰা বহি আছোঁ আৰামত বহি আছোঁ আৰামত বন্ধুসকল আপোনালোকৰ ভিতৰত কোনোবা যদি ফটো শ্বুট কৰি বহুত বেছি ভাল পায় তেনেহ'লে এই ঠাইখনত আহিব এই ঠাইখনৰ ভিউটো কি কৈছোঁ বিদ্যা শপত ইমান ধুনীয়া এটা ভিউ মই আগে পাছে বহুত কম দেখিছোঁ বহুত ধুনীয়া ভিউ এইফালে যে আগফালে দি যাওঁ এফালে চাওক কিমান ডাঙৰ ডাঙৰ শিলগুটি আছে বয়ো আছে কিন্তু বহুত বয় জীৱ জন্তু দেই চাওক চাওক এনেকুৱা জেগা আৰু বেলেগ ইউটিউবাৰে নেদেখুৱাব পাৰে কিন্তু মই দেখুৱাই আছোঁ আকাশগংগা অকল এই এটা পানীৰ ঝৰ্ণা এটা আছে ওপৰৰ ফালে যে পানী আহে কিন্তু ইয়াত আকাশগংগাতকৈ ইয়াত এখন ঢাপোল আকাশগংগাত এটা আৰু ইয়াত বহুত আছে চাওক আপোনালোকে কিমান আপোনালোকে জনা পাব কিমান বন্ধুসকল বিদ্যা শপত কৈছোঁ প্ৰথমটো মোৰ যোৱাৰ মন নাছিল কিন্তু যোৱাৰ পিছত জেগাডোখৰ যেতিয়া দেখিলোঁ ইয়াত কোনো মানুহ চুনো একোৱেই নাই প্ৰথম মানে বহুত ভয় লাগিছিল কোনো নাই আমি তিনিটা যি তিনিটা গৈছিলোঁ এই তিনিটা পিছত যোৱাৰ পিছত উভতি অহাৰ মন নাযায় ইমান ধুনীয়া যি বতাহ আহে ন বেলেগ এটা ফিল লাগে বেলেগ এটা ভাল লাগি যায় এটা চাওক আপোনালোকে মানুহে ইয়াত আহি পিকনিক চিকনিক খাই যায় পুৰা পিকনিক আৰু মানুহ যোৱাই না এই বৰ খাই গৈছিলোঁ বে আপোনালোক যদি ইয়াত সাপ চাপো ওলাব পাৰে বহুত ভয় আছে ইয়াত আহিলে আপোনালোকে অলপ চাই চিতি খোজ কাঢ়িব সাপ চাপো ওলাই যাব পাৰে অলপ আগতে কি বস্তু এটা ওলাই গ'ল বৰ ডাঙৰ আছিলে আপোনালোকে জানে কমেণ্ট কৰি মোক জনাওক ৰ'ব কোনফালে যাম চিন্তা কৰি আছোঁ ৰাস্তাই নাই যোৱাৰ
ভাই কম ইমান দুনিয়া ভিউ মই জীৱনত কেতিয়াও দেখা নাই চাওক যোনফালে চাইছে ইমান দুনিয়া ভিউ চাওক আপোনালোকে আহিছে আপোনালোকে বন্ধুসকল চাওক মোৰ পিছফালে চাওক কি ঘটি আছে চাওক আপোনালোকে ইমান দুনিয়া এটা ভিউ প্ৰাকৃতিক দৃশ্য বাহার ভয়াম একে করা রাম ধনুরে দরে ইমান দুনিয়া এটা প্লেস ইমান দুনিয়া এটা ভিউ চাওক আহক দাদা আহক পুরা পিছল যা হয় খেলকেইটা ইমান পিছল কি কম কবলৈ ভাষা নাই বহুত মানে এনেকুৱা মানে বেলেঞ্চ নাইকিয়া হৈ যায় ইয়াত যোৱাৰ পিছত যিমান আগফালেদি আপোনালোকে যাব সিমান ধুনীয়া ভিউ পাব সিমান ধুনীয়া টাই পাব কিন্তু মই বেছি যোৱা নাই ৰিস্ক হৈ যায় ন বহুত পিছল পাথৰ মই ভাবিছিলোঁ আপোনালোকক বেলেগ এখন ঠাই দেখুৱাবলৈ লৈ যাম পিছত মোৰ সময়ো নহ'ল সময়ৰ অলপ অভাৱ আছিলে সেইকাৰণে ইয়াত আহিলোঁ মই আগৰ পিছে মই নাজানো যে ইয়াত এই ঠাইখন ইমান ধুনীয়া মই বহুত আহিছোঁ ইয়াত অহা নাই কিন্তু এই ইয়াতে সুচগেৰীটোত আহি গৈছোঁ ইমান ধুনীয়া নাজানো এতিয়া ইয়াত যেতিয়া আহিছোঁ তেতিয়া গম পালোঁ কিমান ধুনীয়া প্লেচ চাওক আপোনালোকে ভিউটো চাওক আৰু ইয়াত পাথৰ এনে পিছলি যায় এই অসমৰ ভিতৰত ওৱান অফ দ্য বেষ্ট প্লেচ ইয়াত আহিলে সকলো বাদ দিয়ক ইয়াত ৰিলেক্স যদি কৰিবলৈ আপোনালোক আহে অলপ যদি ইয়াত জিৰাবলৈ আহে তেনেহ'লে আহিব পাৰে বহুত ধুনীয়া বহুত মজা লাগে বিদ্যা মনটো কিবা শান্তি হৈ যায় বা বতাহটো মেইন বতাহটো ভাল লাগিছে বেছি সকলো বাদ দিয়ক বতাহটো বহুত বেছি ভাল লাগিছে লোহিতরে বহল পারক কনি পাত করু জন্ম ললু ইয়াতে তো বন্ধু সকল এইটো আছিল মোর আজির এটি সরু ভিডিও যদি ভিডিওটি ভাল পাল লাইক কমেন্ট শেয়ার করব নাপারব আর চ্যানেলটি সাবস্ক্রাইব করে দিব ধন্যবাদ জয় আই অসম।